আৰু মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই যিদৰে অসমখনক আগবঢ়াই নিছে আৰু মোদীজিৰ বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষই যিদৰে আজি এক শক্তিশালীৰ ওপৰত আত্মপ্ৰকাশ কৰিবলৈ সক্ষম হৈছে সেইকাৰণে সমাজৰ বিভিন্ন স্তৰৰ ব্যক্তি আমাৰ দলত যোগদান কৰিছে আশা কৰিছোঁ তেওঁলোকৰ যোগদানেই আমাৰ সাংগঠনিকভাৱেই নহয় আগন্তুক যিবিলাক নিৰ্বাচন আছে সকলোতে সহায় হ'ব মহাসম্পৰ্ক অভিযান আজিৰ পৰা আৰু আজি শুভ দিন আজি মহাসম্পৰ্ক অভিযানৰ দিনাখনেই প্ৰায় 5 শতাধিক সমাজৰ বিভিন্ন স্থানৰ ব্যক্তি আমাৰ দল যোগদান কৰিছে বৰ্ষপূৰ্তি আমি আজিৰ পৰা আৰম্ভ কৰিম অহা 15-11 তাৰিখৰ পৰা আমি 20 তাৰিখলৈকে আমাৰ লোকসভা অনুযায়ী একোখনকৈ জনসভা আমি অনুষ্ঠিত কৰিম তাৰ উপৰিও প্ৰতিখন জিলাত আমাৰ প্ৰেছ মিট হ'ব তাৰ উপৰিও 21 জুন আমি প্ৰতিটো মণ্ডল স্তৰত আমাৰ যোগা দিৱস প্ৰায় 5 শতাধিক সন্মানীয় ৰাইজক লৈ প্ৰতিটো মণ্ডলত আমি যোগা দিৱস পালন কৰিম ঠিক তেনে 23 জুন তাৰিখে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ প্ৰায় 10 লাখ বুথ সভাপতিৰ লগত তেখেতে অনলাইন যোগে সম্বোধন কৰিব ঠিক তেনেদৰে 25 জুন তাৰিখে আমাৰ জিলাই জিলাই 1947 চনৰ 25 জুনৰ নিশা 12 বজাত যি জৰুৰীকালীন অৱস্থা কংগ্ৰেছে ঘোষণা কৰিছিল তেতিয়াৰ পৰা এটা প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধী ডাঙৰীয়ানী তেওঁ সেই দিনটো আমি তেতিয়াৰ পৰা সমগ্ৰ ভাৰতবৰ্ষত কলা দিৱস হিচাপে আৰু ইমাৰ্জেঞ্চি যিটো বিভীষিকা সমগ্ৰ ৰাইজক আমি জনাই আহিছোঁ এইবেলিও আমি অহা 25 জুন তাৰিখে জৰুৰীকালীন অৱস্থাৰ বিষয়ে ৰাইজক অৱগত কৰাম ঠিক তেনেদৰে আমাৰ 26 তাৰিখৰ পৰা 30 তাৰিখলৈকে প্ৰতিটো গৃহস্থত আমি প্ৰতিটো লোকসভা সমষ্টি অনুযায়ী 1000 পৰিয়ালৰ ঘৰত আমি মহা জনসম্পৰ্ক অভিযান স্থাপন কৰিম বিজেপিৰ মাজত দেখিবলৈ পোৱা যে বিদ্ৰোহৰ সৃষ্টি হৈছে আনফালে বিজেপিত যোগদান কৰিছে আই টি চেলৰ হোৱা নাই আমি কিছুমান সমষ্টি ৱাইজ আই টি চেলৰ আমাৰ বেলেগকৈ সভা হ'ব তেওঁলোকে বুজাত অলপ ভুল বুজিছিল কালি তেওঁলোকক কি কৰা নহয় কালি আমাৰ এটা বেলেগ ছেচন হৈছিলে কালি আমাৰ 2টা ছেচন আছিলে এটা আছিলে আপোনালোকে সকলোৱে জানে যে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 9ম বৰ্ষ শেষ হ'ল আজিৰ পৰা তেখেতৰ 10ম বৰ্ষৰ কাৰ্যকাল আৰু লগতে যোৱাকালি আমাৰ ছ'চিয়েল মিডিয়া যিবিলাক ইনফ্লুয়েঞ্চাৰ আছিল তেওঁলোকৰ লৈ এখন বৈঠক আছিল কিন্তু আমাৰ কিছুমান জিলাত তেওঁলোকে ভুল বুজিছে যি আমাৰ আই টি চেল আছে আই টি চেলৰ বৈঠক হোৱা নাছিল ডিব্ৰুগড়ৰ যিখিনি পদত্যাগ কৰা ডিব্ৰুগড়ৰ নহয় শিৱসাগৰ জিলাৰ তেওঁলোকক অকণমান ভুল বুজাবুজি হৈছিলে ভাবিছিলে কি আমাক মতা নাই নেকি এইখন সভাত আমাৰ যি জিলাতলী আছে জিলা সমিতি আছে জিলা সমিতিবিলাক আমি ইয়াত আমন্ত্ৰণ জনোৱা নাছিলোঁ আৰু যোৰহাটৰ কুমুদ কছাৰীৰ এটা অডিঅ' পোৱা গৈছে কেনেকুৱা বা দেখা যোৱা বিধানসভাত হেমন্ত কলিতাক তেওঁ হৰুৱাবৰ কাৰণেও লাগি থকা বুলি একাংশই কয় তেনেক্ষেত্ৰত এইবিলাক আমি চাই ল'ম কি আছে কাৰণ কুমুদ কছাৰী ডাঙৰীয়া যিটো আমাৰ দলতে আছে হেমন্ত কলিতা ডাঙৰীয়া দলতে আছে তেওঁলোকক আমি বুজাবলৈ কি ঘটনাটো ঘটিছে আমি নিজে চাই নিশ্চয় ঠিক হৈ যাব তেওঁলোকৰ কথা মহাসম্পৰ্ক অভিযানৰ সমান্তৰালকৈ দলত যিখিনি চলি আছে সেইখিনিও নিশ্চয় আমাৰতো দলৰ হৈ কাম কৰি আছে সকলোৱে সংগঠন মজবুত কৰাৰ কাৰণে কৰি আছে কিন্তু মাজতে কি হয় আপোনাক কোনোবাই বেয়া পায় মোক কোনোবাই বেয়া পায় এইবিলাক থাকিব দলত কিন্তু তথাপি সকলোৱে ভাৰত মাতাক সেৱাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ 1জন নিষ্ঠাৱান কাৰ্যকৰ্তা আছে দলক তেওঁলোকে সময় দি আছে দলৰ হৈ কাম কৰি আছে মই ভাবোঁ নিজৰ মাজত যিটো অৰিয়াৰি এইটো অকণমান এৰি কেনে যিটো আমাৰ প্ৰথম স্বাৰ্থ হ'ল ৰাষ্ট্ৰ আমি ৰাষ্ট্ৰ নিৰ্মাণ কৰোঁতে ভাৰতীয় জনতা পাৰ্টী নেশ্যন ফাৰ্ষ্ট বুলি কৈছে ৰাষ্ট্ৰ প্ৰথম পাৰ্টি ছেকেণ্ড পাৰ্চন থাৰ্ড আমাৰ মোতকৈ মোৰ পাৰ্টি ওৰ্ধত পাৰ্টিতকৈ হ'ল দেশ ওৰ্ধত আমি দেশৰ কাৰণে সকলো সমৰ্পিত এই মনোভাৱ লৈ সকলোৱে কাম কৰি যাব জোনমণি ৰাভাই যিটো ঘটনা সেই ঘটনাটো কংগ্ৰেছে কৈছে যে চৰকাৰে কিছু অৱহেলা কৰিছে আজি জোনমণি ৰাভাৰ তৎকালীনভাৱে ততাতৈয়াকৈ তেওঁ CID তাৰপিছত CBIৰ কাৰণে কেছ প্ৰেৰণ কৰিছে চৰকাৰে যিদৰে যিখিনি কৰিব লাগে বিভাগে কৰিছে কংগ্ৰেছেতো কিবা এটা ক'বই লাগিব না নহ'লে কথা কোনে শুনিব আপোনালোকৰ মিডিয়াৰ যোগে যদি কংগ্ৰেছটো নাথাকে কংগ্ৰেছৰ ৰাইজৰ মাজত নাইয়ে কোনো টিভিৰ পৰ্দাটো কেতিয়াবা দেখিব লাগিব তেওঁলোকৰ বক্তব্য নহয় জানো।